নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক সকলোকে মোৰ ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজি এই ভিডিঅ'টোত কিছুমান ইম্পৰ্টেণ্ট কুৱেশ্যন ফৰ HSLC এক্সাম 2019 ছাবজেক্ট মেথছৰ ওপৰত কেইটামান কুৱেশ্যন লৈ আহিছোঁ। আশা কৰিছোঁ মোৰ ভিডিঅ'টো শেষলৈকে চাবা। আজিৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল, তলৰ কোনকেইটা এটা ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে? অপশ্যন এ আছে 2/3, অপশ্যন বি আছে 15%, অপশ্যন চি 0.7, অপশ্যন ডি -1.5। আমি জানো যে সম্ভাৱিতা এটাৰ ঘটনা হ'বলৈ হ'লে সি 0-1ৰ ভিতৰত থাকিব লাগিব। ইয়াৰ প্ৰত্যেকটোৰ ভিতৰত 0তকৈ সৰু বা 1তকৈ ডাঙৰ হ'ব নোৱাৰিব। তাৰে অপশ্যনটো হ'ব ডিটো, কাৰণ মাইনাছত আছে, মাইনাছ মানে 0তকৈ সৰু, গতিকে ইয়াৰ এনচাৰ হ'ব অপশ্যন ডি। তাৰপিছত কুৱেশ্যন নম্বৰ 2 হ'ল, x² + 7x + 10 দীঘাত বহুপদটোৰ 0-2ৰ যোগফল হ'ব। অপশ্যন এ 7, অপশ্যন বি -7, অপশ্যন চি 10 আৰু অপশ্যন ডি -10। ইয়াতে 0-2ৰ যোগফলটো সদায় -b/a হয়, গতিকে মাইনাছ আৰু বি হৈছে 7 আৰু এ আছে 1, গতিকে -7/1 অৰ্থাৎ -7 হ'ব আৰু -7 আছে অপশ্যন বি, গতিকে এনচাৰ হ'ব অপশ্যন বি -7। নেক্সট কুৱেশ্যন 3 আছে, যদি x² + bx + c = 0ৰ মূল দুটা সমান হয় তেন্তে চিৰ মান হ'ব। আমি পাইছোঁ যেতিয়া মূল দুটা সমান হয় তেতিয়া b² - 4ac = 0 হয়, আৰু তাৰ পৰা আমি চিৰ মান পাম যে অপশ্যন এ b² - b² / 4a, গতিকে এনচাৰ হ'ব অপশ্যন এ। নেক্সট কুৱেশ্যন নম্বৰ 4 দিয়া আছে, কোনটো ঘটনা ইৰ বাবে PE + PE0ৰ মান হ'ব? অপশ্যন এ 0, অপশ্যন বি 1, অপশ্যন চি 2, অপশ্যন ডি 6। আমি সদায় জানো যে কোনো এটা ঘটনাৰ হোৱাটো আৰু নোহোৱাটোৰ মান সদায় যোগফল সদায় 1 হয়, গতিকে এনচাৰ হ'ব অপশ্যন বি 1। নেক্সট কুৱেশ্যন 5 দিয়া আছে, ax² + bx + c = 0 এটা দীঘাত সমীকৰণ হ'ব যদিহে অপশ্যন এ ≠ 0, বি ≠ 0, চি বি ≠ 0, ডি চি ≠ 0। ইয়াতে অপশ্যন হ'ব এ ≠ 0। নেক্সট কুৱেশ্যন 6 আছে, x² + 3x + 2ৰ 0কেইটাৰ সমষ্টি হ'ব? ইয়াতে আগতে এটা কৈ আহিছোঁ কুৱেশ্যন নম্বৰ 1 যে সমষ্টিটো সদায় কি হ'ব, -b/a, মাইনাছ আৰু ইয়াত বি আছে 3, এ আছে 1, গতিকে -3/1, গতিকে অপশ্যনটো হ'ব ডি -3। আৰু এইকেইটাই আছিলে আজি কুৱেশ্যন, আশা কৰিছোঁ তোমালোকে বুজি পাইছা। আৰু যদি কিবা প্ৰব্লেম পোৱা তেতিয়াহ'লে মোক কমেণ্ট ছেকশ্যনত কমেণ্ট কৰিব পাৰিবা। আৰু প্লিজ, যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে ছাবস্ক্রাইব কৰিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'বা যাতে মোৰ ভিডিঅ'ৰ